নমস্কাৰ পিবি চেণ্টাৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ মই ভাস্কৰে আপোনালোকে অনলাইনৰ পৰা যিসমূহ ডকুমেণ্ট ডাউনলোড কৰে যেনে আধাৰ কাৰ্ড পান কাৰ্ড কাষ্ট চাৰ্টিফিকেট বাৰ্থ চাৰ্টিফিকেট এনেকুৱা যিসমূহ ডকুমেণ্ট হয় এই ডকুমেণ্টসমূহ আপোনালোকে ডাউনলোড কৰাৰ পিছত এনেকুৱা ধৰণৰ এটা চিম্বল দেখা পায় এই চিম্বলটো প্ৰশ্নবোধক চিন মানে এই চিহ্নটো আপোনালোকে ভেলিড কৰি পেলাই ইয়াত ৰাইট চিন আনিব লাগিব সো কেনেদৰে আপোনালোকে অনলাইনৰ জৰিয়তে ভেলিড কৰিব আৰু যদি এটো আপোনালোকে ভেলিড নকৰে তেতিয়াহ'লে ডকুমেণ্টখন কোনো ধৰণৰ ভেলিড নহব যিকোনো কামৰ বাবে সো আপোনালোকে ডকুমেণ্টখন প্ৰথমতে ভেলিড কৰি পেলাই আপোনালোকে এই ডকুমেণ্টখন ব্যৱহাৰ কৰিবলৈ পাৰিব সো আপোনালোকে কেনেদৰে এই ডকুমেণ্টখন মাত্ৰ 1 মিনিটৰ ভিতৰত ভেলিড কৰিব অনলাইনৰ মাধ্যমত সো আজি ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক জনাই দিবলৈ চেষ্টা কৰিম সো ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু লগতে জনাই দিব বিচাৰো আজি ভিডিঅ'টোত মই আপোনালোকক জনাই দিম কেনেদৰে আপোনালোকে ল্যাপটপ বা কম্পিউটাৰ সহায়ত পিসি সহায়ত আপোনালোকে এই ডকুমেণ্টখন ভেলিড কৰিব পাৰিব আৰু যদি আপোনালোকে মোবাইলৰ সহায়ত ভেলিড কৰিবৰ বাবে ভিডিঅ' বিচাৰে তেতিয়াহ'লে আপোনালোকে মোক কমেন্ট কৰিব মই নিশ্চয় আপোনালোকৰ বাবে মোবাইলত কেনেদৰে ভেলিড কৰিব পাৰিব আপোনাৰ ডকুমেণ্টখন তাৰ ভিডিঅ' বনাই পেলাই আপোনালোকক দি দিম সো আপোনালোকে যদি প্ৰয়োজন হয় কমেন্ট কৰিব সো প্ৰথমতে আপোনালোকে আপোনালোকৰ কম্পিউটাৰত Adobe ৰিডাৰ যিটো এপ্লিকেশন হয় এই এপ্লিকেশনটো আপোনালোকে আপোনালোকৰ PDF ফাইলটো ওপেন কৰি ল'ব মানে আপোনালোকৰ ডকুমেণ্টখন ওপেন কৰি ল'ব ইয়াৰ পিছত আপোনালোকে যেটো প্ৰশ্নবোধক চিন দেখা পাই আছে ইয়াত আপোনালোকে মাউসত গৈ পেলাই ৰাইট ক্লিক কৰিব ৰাইট ক্লিক কৰাৰ পিছত ঠিক এনেকুৱা ধৰণৰ এটা পপআপ মেছেজ আহিব আৰু ইয়াত আপোনালোকে তলত দেখা পাব show signature properties so ইয়াত আপোনালোকে ক্লিক কৰি দিব show signature properties ত যেতে ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকৰ সন্মুখত ঠিক এনেকুৱা ধৰণৰ এটা ইন্টাৰফেস আহিব আৰু ইয়াত আপোনালোকে দেখা পাই আছে show signature properties so ইয়াত আকৌ এবাৰ ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত নতুনকৈ এটা উইন্ডো খুলি যাব আৰু ইয়াত আপোনালোকে কেইটামান টেব দেখা পাব আৰু টেবটোত আপোনালোকে দেখা পাব টাস্ক বুলি সো টাস্কত ক্লিক কৰাৰ বাবে এনেকুৱা ধৰণৰ অপচন এটা আহিব আৰু ইয়াত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত ওকে বুটামটো কৰিব ইয়াৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা এটা অপচন আহিব আৰু ইয়াত তলত কেইটামান ঘৰ দেখা পাই আছে এই ঘৰকেইটাত আপোনালোকে টিক মাৰ্ক দিব গোটেইকেইটা ঘৰত আপোনালোকে যেতে টিক মাৰ্ক দি দিব টিক মাৰ্ক দিয়াৰ পিছত আপোনালোকে তলত দেখা পাব ওকে বুটাম এটা সো ওকে বুটামটোত আপোনালোকে আকৌ এবাৰ ক্লিক কৰিব ওকে বুটামটোত ক্লিক কৰাৰ পিছত এই পেজটোলৈ আহিব আৰু এই পেজটোলৈ অহাৰ পিছত আপোনালোকে পেজটো স্ক্ৰল ডাউন কৰিবলৈ তলত দেখা পাব ওকে বুটাম সো ওকে বুটামটোত ক্লিক কৰিব ওকে বুটামটোত ক্লিক কৰাৰ পিছত আকৌ এই পেজটোলৈ আহিব এই পেজটোলৈ অহাৰ পিছত তলত দেখা পাব ভেলিড সিগনেচাৰ সো ইয়াত আপোনালোকে ক্লিক কৰি দিব ভেলিড সিগনেচাৰ সো মই পেজটো আপোনালোকক সাইড কৰি পেলাই দেখাই আছো ভেলিড সিগনেচাৰত ক্লিক কৰাৰ লগে আপোনালোকৰ যিটো প্ৰশ্নবোধক চিন আছিল এই প্ৰশ্নবোধক চিনটো আপোনালোকৰ অটোমেটিক ভেলিড হৈ যাব আৰু ইয়াত ৰাইট চিন আহি যাব সো আপোনালোকে দেখা পাই আছে ইয়াত ৰাইট চিন মই এটো সাইড কৰি দিছো ইয়াত আপোনালোকে দেখা পাইছে ৰাইট চিন সো আপোনালোকে এনেদৰে কম্পিউটাৰৰ সহায়ত 1 মিনিটৰ ভিডিঅ'তে আপোনালোকৰ ডকুমেণ্টখন ভেলিড কৰি ল'বলৈ পাৰিব আৰু লগতে যদি আপোনালোকক মোবাইলৰ জৰিয়তে কেনেদৰে আপোনালোকে নিজৰ ডকুমেণ্টখন ভেলিড কৰিব তাৰ বিষয়ে যদি নেক্সট ভিডিঅ' লাগে তেতিয়ালে আপোনালোকে মোক কমেন্ট কৰিব মই আপোনালোকক নেক্সট ভিডিঅ'ত জনাই দিম কেনেদৰে আপোনালোকে মোবাইলৰ সহায়ত আপোনালোকৰ ডকুমেণ্টখন ভেলিড কৰিব আৰু লগতে যদি আপোনালোকে ডকুমেণ্টখন ভেলিড কৰিবলৈ কিবা অসুবিধা পাই আছে তেতিয়ালে মোক কমেন্ট কৰিব মই যিমান পাৰো আপোনালোকক সহায় কৰিবলৈ চেষ্টা কৰিম সো আজিলৈ মানে ধন্যবাদ